সমগ্র ভারতবর্ষৰ লগতে অসমতো 60 সংখ্যক ডক্টৰ সৰ্বপল্লী রাধাকৃষ্ণন জন্ম বার্ষিকী পালন করা হৈছে। তাৰ প্ৰতি লক্ষ্য ৰাখি গোলাঘাট জিলা ছাত্র সন্থার আহ্বান মর্মে বৰপথাৰ আঞ্চলিক ছাত্র সন্থার এটা সজাতি দলে অঞ্চলটোৰ বিভিন্ন বিদ্যালয়ত গৈ প্রধান শিক্ষকসকলক সম্বর্ধনা জ্ঞাপন কৰিছে। বৰপথাৰ আঞ্চলিক ছাত্র সন্থার সভাপতি মিলন কৈৰি আৰু সাধারণ সম্পাদক অঙ্কুৰজ্যোতি শইকীয়াৰ নেতৃত্বত এটা সজাতি দলে অঞ্চলটোৰ বিভিন্ন বিদ্যালয়ত গৈ প্রধান শিক্ষকসকলক সম্বর্ধনা জ্ঞাপন কৰিছে। সঁচাকৈ প্রশংসনীয় পদক্ষেপ তেওঁলোকে হাতত লৈছে। এই প্রশংসনীয় কাৰ্যৰ বাবে আমি বৰপথাৰ বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ৰ তৰফৰ পৰা তেওঁলোকক ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। সদৌ গোলাঘাট জিলা ছাত্র সন্থাৰ আহ্বান মৰ্মে প্ৰতিখন আঞ্চলিক ছাত্র সন্থাৰে আজি এই যি আচলতে প্রধান শিক্ষকসকলক সম্বর্ধনা জনোৱা হৈছে, সেই মর্মে আজি আমি বৰপথাৰ আঞ্চলিক ছাত্র সন্থাই বৰপথাৰ অঞ্চলৰ বিভিন্ন মহাবিদ্যালয়ত গৈ আচলতে বিভিন্ন ধৰণৰ বিদ্যালয়ত গৈ আমি ধৰক প্রধান শিক্ষকসকলক আমি সম্বর্ধনা। বৰপথাৰ আঞ্চলিক ছাত্র সন্থাৰ বিষয়ববীয়া তথা সমূহ সদস্যবৃন্দলৈ মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আজি এই এনেকুৱা ধৰণৰ যিখিনি পদক্ষেপ তেওঁলোকে লৈছে, আজি ভালেকেইবছৰ ধৰি তেওঁলোকে বৰপথাৰ অঞ্চলত তেওঁলোকৰ অৱশ্যে ডিষ্ট্ৰিক্ট কাৰ্য হৈছে, এইটো বৰপথাৰ অঞ্চলত আমি দেখি আহিছোঁ কেইবাবছৰৰ পৰা তেওঁলোকে বিদ্যালয়লৈ গৈ বিদ্যালয়ৰ প্ৰধানক কলেজৰ প্ৰধানক তেওঁলোকে শিক্ষক দিৱসৰ দিনা সম্বৰ্ধনা জ্ঞাপন কৰে। এইটো বৰ ভাল পদক্ষেপ হৈছে। আমি আশা ৰাখিছোঁ আগলৈও এনেধৰণৰ কাৰ্যসূচী তেওঁলোকে ছাত্ৰ সন্থাই ল'ব আৰু কঢ়িয়াই লৈ যাব আগলৈও, তাকে কামনা কৰিছোঁ।